আইপিএলৰ কোন দুই দলত থাকিব বিদেশী অধিনায়ক? ভাৰতীয় ক্ৰিকেটাৰক একাষৰীয়া কৰি স্থান দিলে দুই বিদেশী অধিনায়কক, নাম জানি হতবাক হ'ব আপুনি। অনুৰাগীৰ জল্পনা কল্পনাৰ অন্ত পেলাই ইতিমধ্যে আইপিএল মেচৰ সময়সূচী নিৰ্ধাৰণ কৰিছে বিচিচিআইয়ে। 31 মাৰ্চৰ পৰা আৰম্ভ হ'ব ইণ্ডিয়ান প্ৰিমিয়াৰ লীগ চমুকৈ আইপিএল। ইতিমধ্যে সকলো দলৰ খেলুৱৈসকল সাজু হৈছে, সাজু হৈছে অধিনায়কসকলো। কোন কোন দলত কোন অধিনায়ক থাকিব জানিবলৈ অনুৰাগীসকল হৈ পৰিছে উৎসাহী। বহুকেইটা দলত সঘনাই সলনি হোৱা দেখা যায় অধিনায়ক। ভাৰতীয় নৱ ক্ৰিকেটাৰকো বহুকেইটা দলত দিয়া হয় অধিনায়কৰ দায়িত্ব। ইতিমধ্যে 2022ৰ আইপিএলত নতুনকৈ দায়িত্ব লৈয়ে ট্ৰফি জয় কৰিবলৈ সক্ষম হৈছিল হাৰ্দিক পাণ্ডিয়াই। খেলুৱৈজনৰ এই সফলতাৰ পাছতে ভাৰতীয় জাতীয় দলতো টি20 মেচৰ অধিনায়ক হিচাপে নিৰ্বাচিত কৰে তেওঁ। মুঠতে আইপিএলৰ পৰাই ভাৰতীয় ক্ৰিকেটত নতুন নতুন অধিনায়কৰ জন্ম হৈছে বুলি এক কথাত ক'ব পাৰি। ইয়াৰ মাজতে দুটা দলত অধিনায়ক হিচাপে বাছনি কৰা হৈছে দুজন বিদেশী ক্ৰিকেটাৰক। জানো আহক কোন এইকেইটা দল। ছানৰাইজাৰ্ছ হায়দৰাবাদ দলৰ অধিনায়কক লৈ বেমেজালিত পৰে টীম মেনেজমেণ্ট। কাক দিব অধিনায়কৰ দায়িত্ব তাক লৈ বহু সময় লৈছে টীম মেনেজমেণ্টে। অধিনায়কৰ তালিকাত আছিল এই তিনি ক্ৰিকেটাৰ: ভুৱনেশ্বৰ কুমাৰ, মায়ংক আগৰৱাল আৰু এইডেন মাৰ্কৰাম। ইয়াৰ মাজৰ পৰাই দলটোৱে ঘোষণা কৰিলে অধিনায়কৰ নাম। দক্ষিণ আফ্ৰিকাৰ এইডেন মাৰ্কৰাম নামটো অধিনায়ক হিচাপে ঘোষণা কৰিলে ব্ৰায়ান লাৰা মুৰব্বী হিচাপে থকা ছানৰাইজাৰ্ছ হায়দৰাবাদৰ টীম মেনেজমেণ্টে। ইফালে দিল্লী কেপিটেলছৰ পূৰ্বৰ অধিনায়ক ঋষভ পন্তৰ দুৰ্ঘটনাৰ বাবে ক্ৰিকেটৰ পৰা আঁতৰি থাকিব লগা হোৱাত দলটোৰ মেনেজমেণ্ট কিছু সময়ৰ বাবে অধিনায়ক নিৰ্বাচনত থমকি ৰ'ব লগা হৈছিল। অৱশেষত দলটোৱে অধিনায়ক হিচাপে ঘোষণা কৰিলে অষ্ট্ৰেলিয়াৰ অপেনাৰ ডেভিড ৱাৰ্নাৰৰ নাম। 2016 চনৰ IPLত ডেভিড ৱাৰ্নাৰৰ নেতৃত্বতে ছানৰাইজাৰ্ছ হায়দৰাবাদ হৈছিল চেম্পিয়ন। দলটোৰ সহ অধিনায়ক হিচাপে ৰাখিছে বৰ্তমান বেটে বলে দুৰ্দান্ত ফৰ্মত থকা ভাৰতীয় অলৰাউণ্ডাৰ অক্ষৰ পেটেলক। এই দুটা দলে ৰাখিছে বিদেশী অধিনায়ক। তেওঁলোকৰ প্ৰদৰ্শনত সন্দেহ নাথাকিলেও অধিনায়ক হিচাপে দল দুটাক কেনেধৰণে নেতৃত্ব দিয়ে সেয়া সময়ে ক'ব। লগতে ভাৰতীয় ক্ৰিকেটত নৱ নৱ প্ৰতিভাৰ সৃষ্টি হৈ থকাৰ পাছতো বিদেশী খেলুৱৈক অধিনায়ক হিচাপে নিৰ্বাচন কৰাটো কিমান গ্ৰহণযোগ্য সেই প্ৰশ্ন উঠাটো স্বাভাৱিক। এনেহলে ভাৰতত অনাগত সময়ত সৃষ্টি হ'বনে ভাল অধিনায়কৰ? আজিৰ সময়ত অনুৰাগীৰ মাজত এয়া এক ডাঙৰ প্ৰশ্ন। নিউজ ডেস্ক ৰিপৰ্ট, অলিম্পিয়া স্পৰ্টছ।